everyone, welcome to my YouTube channel. Namaskar, bondhu bandhobi sokol ki khobor apnalokor khobor nichoy bhal. Aji ahiso amar Chandrapur picnic aru bhabilo apnalokoku dekhao mu gatu iman bhal nohoy ahu nahu ke ahilo aji ekdom mu blog banabo ichhay jona asile kintu bhabilu banao alopman video banam eh aji khali lagise aru moi pot aji ekdom bemari bemari manu ahise ekdom picnic and enjoy korisu ate akoman uthi meli ahisu photo photo maru boli first of all ahi bohi bohi thakilo sabo de holue o hokole sabo moi apnalok place to dekhaisu robo aru etu hoise place to aru etu ase Chandrapurot kahua bon resort aru moi aji at first time ahisu aru bhali lagise jaga to thuniya ke decorate kori thoa ase aru ete ase aru picnic khwa manu bor ase ami কুয়া গাড়ীখনৰ সাইডত টেন্ট ৰৈটো আছে আৰু এটা সাংঘৰ আছে তাতে আমি খাইছো আৰু এতিয়া আমাৰ ডান্সিং কম্পিটিচন চলি আছে পুৰা পাৰ্টিচিপেট কৰিছো আৰু সবৈ একদম পুৰা এনজয় কৰিলে আৰু মিউজিক টু ট্ৰাই দিছো কাৰণ মোৰ ব্লগত কপিৰাইট লাগি যাব অলপমান বাৰু দেখাম আপোনালোকক পিছত আৰু আজি খানাত আছিলে মাটন চিকেন মাছ আৰু পাপৰ ভাজি ডালি নেমু সালাদ সব আৰু আমি সদে খাই আছো আৰু কিছুমানে আছে খাব কাৰণে ডান্স কৰি আছে খিয়াও আপোনালোকক দেখাম বাৰু আমিও আছো এ ভাত পানী আছে আমাৰ যাওঁ এ আমি
আৰু এই ভিডিওটো জৰিয়তে মমেন্টবোৰ ধৰি ৰাখিব চেষ্টা কৰিলোঁ আৰু যে সকলোৱে বহুতে এনজয় কৰিছে আৰু ময়ো বহুত কৰিলোঁ বাৰু নাচিলোঁ বহুত ফাৰ্ষ্টতে বহুত গাভিয়া আছিলোঁ কিন্তু টেবলেট খোৱাৰ পিছত যেতিয়া ভাল পালোঁ পূৰা নাচিছোঁ আৰু কি ভাল হৈছে চবতকে গুল্লাটো ভাল হৈছে ন ঐ হিরোইন কি ভাল হৈছে চবতকে গুল্লা নাকি নাই নেমুটো টেষ্টি হৈছে কোনটো টেষ্টি হৈছে এই কি টেষ্ট হৈছে গুল্লা তোর কি টেষ্টি হৈছে কই কি টেষ্টি হৈছে একবার মাথাটো দাঙি চা পাঠা টেষ্টি হৈছে মন না ভাত খেলা ভাত খোৱা নাই তোমাক দিয়া নাই নেকি ভাত ভাত দিয়া নাই নিদিয়া নেকি আজি ভাত এবোলা এবোলা আছে ন কি টেষ্টি হৈছে গুল্লা গুল্লা টেষ্টি হৈছে নেকি হাই গাই সন্দিতা মনোতন কলিগ হয় মই একচুৱেলি তাইক নাৰা নাছিলোঁ তাই ব্লগিঙো কৰে বুলি আমাৰ ক্লিনিকত বহুত ভাল ভাল টেলেণ্ট আহা কৰিছে এতিয়া আমাৰ মাজত আছে আমাৰ চি ইও আছে ওপৰত চবেই আছে ডক্টৰ্ছ কেইটা আছে তো অঁ ৰাহুল ছাৰ আহিছে তাতে এই ৰাহুল ছাৰ আছে ধৰিব নোৱাৰিব আপোনালোকে বাট ষ্টিল বহুত ভাল লাগিছে খণ্ডিতাক পাই আমাৰ উই আৰ ভেৰি লাকি টু হেভ হাৰ তাই বৰ ভাল ছোৱালী বৰ মিঠা ছোৱালী তাই আশা কৰিছোঁ তাই চেনেল আৰু বহুত দূৰলৈ আগবাঢ়ি যাব এই শুভকামনা জনাই আছোঁ থেংক ইউ থেংক ইউ আৰু মানে একদম এতিয়া আমাৰ খাইবোৰ সকলো হৈ গ'ল এতিয়া আমি ফটো চটো মাৰিলোঁ যাব লাগিব আৰু এতিয়া গৈ আছোঁ বাৰু অকণমান ফুৰিলোঁ ফটো মাৰিলোঁ এতিয়া বহুত ধুনীয়া একদম ছানলাইট হৈ আছে মই আপোনালোকক দেখাইছোঁ বেক কেমেৰাত ফুল এনজয় ফুল আৰু দিনটো এনেদৰে পাৰ কৰিলোঁ আৰু বহুত এনজয় কৰিলোঁ আৰু সকলোৱে এনজয় কৰিছে বাৰু আৰু ভাত খাই থাকোঁতেও নাচিব এৰা নাই সকলোৱে এনজয় কৰিছে আৰু বহুতে বেছি ভাল লাগিলে পিকনিক গৈ আৰু ইয়াৰ লগতে মোৰ ভিডিঅ'টো সমাপ্ত কৰিছোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল মই